যি আমাৰ সোণাপুৰ ৰাজহচক্ৰৰ দিনৰ এখন গাঁও পচতলি, তাতে আমাৰ এটা এভিকশ্যন ড্ৰাইভ এটা চলিলে। আৰু এই ড্ৰাইভটো আচলতে কালি এটা ইঞ্চিডেণ্ট হৈছিলে, ৰাতি মিডিয়াত আহিছিলে। মিডিয়াত তাতে কোৱা হৈছিলে কোনোবা বেলেগ অঞ্চলৰ এজন মানুহ ইয়াতে ঘৰৰ কিবা এনেকুৱা ঘৰ বাৰী বনাব বুলি আহিছিলে। তাৰপিছত স্থানীয় ৰাইজৰ সহযোগত তেখেতক কৰায়ত্ব কৰি আৰক্ষী গতাই দিয়া হৈছিলে। আৰু সেই কথাটোৰে সুমূহূৰ্ত উলিয়াবৰ কাৰণে আজি আমি চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ ফালৰ পৰা উপস্থিত হৈছিলোঁ। আৰু তদন্ত কৰি গম পালোঁ তাত দুজন তিনিজনমান মানুহ ইনভল্ভ হৈ আছে। আৰু সেই ক্ষেত্ৰত আমি তেখেতসকলৰ যিখিনি আমাৰ তেওঁলোকৰ দলিল পত্ৰ আছে, কাগজ পাতি চাই, লগতে যিহেতু আমাৰ এইটো জনজাতীয় বেষ্টনী এলেকাৰ ভিতৰৰ অঞ্চল, তো যোগ্যতা সম্পৰ্কত তেওঁলোকৰ কিছুমান প্ৰশ্নৰ উদ্ৰেক হৈছে কাৰণে আমি এটা এই অঞ্চলত যাতে এনেকুৱা আৰু ভৱিষ্যতে তেনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহয় তেনেকুৱা এটা সংকেত দিবৰ কাৰণে আজি আমি এটা ইভিকশ্যন প্ৰচেছ চলালোঁ কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগত। প্ৰশাসনৰ আজিৰ যি উচ্ছেদ অভিযানক আমি নিমৰবাসী হৈ আদৰণি জনাইছোঁ। আজি যিহেতু সোণাপুৰ পথাৰ বা কচুতলী পথাৰ হৈছে এক চৰণীয়া পথাৰ আৰু ট্ৰাইবেল বেল্টৰ আণ্ডাৰত পৰে। সোণাপুৰ ৰাজহচক্ৰৰ 145খন গাঁৱৰ ভিতৰত 122খন গাঁৱে হৈছে বেল্টৰ হয়। তো তেনে ক্ষেত্ৰত ইয়াত কচুতলি, সোণাপুৰ পথাৰ, ডুমুৰীয়া পথাৰ তেনেকৈ বহুকেইটা এৰিয়াত বিশেষ সন্দেহযুক্ত নাগৰিকৰ ইয়াত বেদখল হৈ আছে। আজি যি 3-4 ঘৰ মেইন এন কাল্পিতসকলৰ ঘৰ ভাঙিছে, ঠিক তেনেকৈ বাকী যিসকল লোক আছে তেখেতসকলৰ বাসগৃহসমূহ ইয়াত কি কয় উচ্ছেদ কৰিব লাগে বুলি মই প্ৰশাসনক আহ্বান জনাওঁ। ইয়াত একচুৱেলি ক'বলৈ গ'লে কোনোবা বিশেষ ব্যক্তি থাকিব লাগে যাৰ ফলস্বৰূপে নদীৰ পথ, তেখেতসকলে হাইৱে ইউজ নকৰে, নদীৰ পথেৰে আহে। যোৱা নিশাও তেনেকুৱা এটা ঘটনা হ'ল, আটক কৰিছে। যি আমাৰ সোণাপুৰ ৰাজহচক্ৰৰ দিনৰ এখন গাঁও পচতলি, তাতে আমাৰ এটা এভিকশ্যন ড্ৰাইভ এটা চলিলে। আৰু এই ড্ৰাইভটো আচলতে কালি এটা ইঞ্চিডেণ্ট হৈছিলে, ৰাতি মিডিয়াত আহিছিলে। মিডিয়াত তাতে কোৱা হৈছিলে কোনোবা বেলেগ অঞ্চলৰ এজন মানুহ ইয়াতে ঘৰৰ কিবা এনেকুৱা ঘৰ বাৰী বনাব বুলি আহিছিলে। তাৰপিছত স্থানীয় ৰাইজৰ সহযোগত তেখেতক কৰায়ত্ব কৰি আৰক্ষী গতাই দিয়া হৈছিলে। আৰু সেই কথাটোৰে সুমূহূৰ্ত উলিয়াবৰ কাৰণে আজি আমি চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ ফালৰ পৰা উপস্থিত হৈছিলোঁ। আৰু তদন্ত কৰি গম পালোঁ তাত দুজন তিনিজনমান মানুহ ইনভল্ভ হৈ আছে। আৰু সেই ক্ষেত্ৰত আমি তেখেতসকলৰ যিখিনি আমাৰ তেওঁলোকৰ দলিল পত্ৰ আছে, কাগজ পাতি চাই, লগতে যিহেতু আমাৰ এইটো জনজাতীয় বেষ্টনী এলেকাৰ ভিতৰৰ অঞ্চল, তো যোগ্যতা সম্পৰ্কত তেওঁলোকৰ কিছুমান প্ৰশ্নৰ উদ্ৰেক হৈছে কাৰণে আমি এটা এই অঞ্চলত যাতে এনেকুৱা আৰু ভৱিষ্যতে তেনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহয় তেনেকুৱা এটা সংকেত দিবৰ কাৰণে আজি আমি এটা ইভিকশ্যন প্ৰচেছ চলালোঁ কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগত। প্ৰশাসনৰ আজিৰ যি উচ্ছেদ অভিযানক আমি নিমৰবাসী হৈ আদৰণি জনাইছোঁ। আজি যিহেতু সোণাপুৰ পথাৰ বা কচুতলি পথাৰ হৈছে এক চৰণীয়া পথাৰ আৰু ট্ৰাইবেল বেল্টৰ আণ্ডাৰত পৰে। সোণাপুৰ ৰাজহচক্ৰৰ 145খন গাঁৱৰ ভিতৰত 122খন গাঁৱে হৈছে বেল্টৰ হয়। তো তেনে ক্ষেত্ৰত ইয়াত কচুতলি, সোণাপুৰ পথাৰ, ডুমুৰীয়া পথাৰ তেনেকৈ বহুকেইটা এৰিয়াত বিশেষ সন্দেহযুক্ত নাগৰিকৰ ইয়াত বেদখল হৈ আছে। আজি যি 3-4 ঘৰ মেইন এন কাল্পিতসকলৰ ঘৰ ভাঙিছে, ঠিক তেনেকৈ বাকী যিসকল লোক আছে তেখেতসকলৰ বাসগৃহসমূহ ইয়াত কি কয় উচ্ছেদ কৰিব লাগে বুলি মই প্ৰশাসনক আহ্বান জনাওঁ। ইয়াত একচুৱেলি ক'বলৈ গ'লে কোনোবা বিশেষ ব্যক্তি থাকিব লাগে যাৰ ফলস্বৰূপে নদীৰ পথ, তেখেতসকলে হাইৱে ইউজ নকৰে, নদীৰ পথেৰে আহে। যোৱা নিশাও তেনেকুৱা এটা ঘটনা হ'ল, আটক কৰিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।